নমস্কাৰ, আন্তৰিক স্বাগতম জনাইছোঁ আপোনালোক সকলোকে অসমীয়া শিক্ষামূলক ইউটিউব চেনেল স্মাৰ্ট ইন এছামলৈ। চ' অসম চৰকাৰৰ ডাইৰেক্টৰ অফ টেকনিকেল এডুকেশ্যনৰ ফালৰ পৰা আহিছে এডুকেশ্যনেল ন'টিছ 2021 বৰ্ষৰ পলিটেকনিক এণ্ট্ৰেঞ্চ এক্সামৰ কাৰণে। চ' এণ্ট্ৰেঞ্চ এক্সামৰ কাৰণে কেতিয়া অনলাইন এপ্লাই কৰিব লাগিব, এণ্ট্ৰেঞ্চ এক্সাম কেতিয়া অনুষ্ঠিত হ'ব, ইয়াৰ কাৰণে এলিজিবিলিটি ক্ৰাইটেৰিয়া কি লাগিব, বয়স কিমান হ'ব লাগিব আৰু এপ্লিকেশ্যন ফিজ কিমান লাগিব, সবিশেষ এই ভিডিঅ'টোৰ জৰিয়তে আলোচনা কৰিম। গতিকে ভিডিঅ'টো শেষলৈ চাই থাকিব। ভিডিঅ'টো আৰম্ভ কৰাৰ আগমুহূৰ্তত আপোনালোকলৈ অনুৰোধ, যদিহে আপোনালোকে আমাৰ চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰি লোৱা নাই, অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ল'বলৈ নাপাহৰিব। তেন্তে পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰিছোঁ। চ' এইখন হৈছে আপোনালোকৰ সন্মুখত অফিচিয়েল এডুকেশ্যনেল ন'টিছ, গভৰ্মেণ্ট অফ এছাম, অফিচ অফ দ্য ডাইৰেক্টৰ অফ টেকনিকেল এডুকেশ্যন এছাম, কাহিলিপাৰা, গুৱাহাটী 19। চ' এই ন'টিছখন পাব্লিছ কৰা হৈছে 11 জানুৱাৰী 2021 তাৰিখে। চ' ইয়াত উল্লেখ আছে, ইট ইজ ব্ৰড টু দ্য ন'টিচ অফ অল কনচাৰ্ণ ডেট দ্য ষ্টেট কাউন্সিল ফৰ টেকনিকেল এডুকেশ্যন এছাম হেজ ডিচাইডেড টু আৰ্মাইক দ্য ডেটছ অফ কমেন্সমেণ্ট অফ এনচুইং পলিটেকনিক এডমিশ্যন টেষ্ট পেড 2021 এ ষ্টেট বিলো। চ' ইয়াত উল্লেখ কৰিছে ডেট অফ অনলাইন ৰেজিষ্ট্ৰেশ্যন, অৰ্থাৎ 2021 বৰ্ষৰ পলিটেকনিক ইঞ্জিনিয়াৰিঙৰ এডমিশ্যনৰ কাৰণে যিটো এণ্ট্ৰেঞ্চ এক্সাম অনুষ্ঠিত হয় যাক পেড বুলি কোৱা হয়, তাৰ কাৰণে অনলাইন ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব। আপোনালোকে 20 মে'ৰ পৰা 30 জুনৰ ভিতৰত, আপোনালোকে 2021 চনৰ 20 মে'ৰ পৰা 30 জুনৰ ভিতৰত আপোনালোকে অনলাইন ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব। নেক্সট, আপোনালোকৰ পলিটেকনিক এণ্ট্ৰেঞ্চ এক্সামৰ যিটো পেড এক্সাম হয় ইয়াৰ কাৰণে দুটা এক্সাম ডেট দিয়া আছে, 18 জুলাই 2021 অথবা 25 জুলাই 2021। এই দুটা ডেটৰ এটা ডেটত আপোনালোকৰ এক্সামিনেশ্যনটো অনুষ্ঠিত কৰা হ'ব। চ' এই কথাটো DTA ইবাৰ আগতীয়াকৈ জনাই দিছে, যিহেতু এই বৰ্ষটো অলপ পালত হৈ গ'ল, গতিকে এইবাৰ 2021 বৰ্ষৰ পলিটেকনিক এণ্ট্ৰেঞ্চ এক্সাম সম্পৰ্কীয় ডেটসমূহ DTAৰ ফালৰ পৰা আগতীয়াকৈ ন'টিচৰ জৰিয়তে জনাই দিয়া হৈছে। চ' ইয়াৰ কাৰণে মিনিমাম আপোনালোকক 10 পাছ কোৱালিফিকেশ্যন লাগিব, মানে আপোনালোকে HS LC পাছ কৰিব লাগিব, লগত আপোনালোকৰ ছায়েন্স আৰু মেথমেটিক্স ছাবজেক্ট থাকিব লাগিব, আৰু জেনেৰেল কেণ্ডিডেটৰ 40% মাৰ্কছ লাগিব, আৰু SC 35% মাৰ্কছ, আৰু ST কেণ্ডিডেটৰ কাৰণে 33% মাৰ্কছ হ'লে এপ্লাই কৰিব পাৰিব। নেক্সট, আপোনালোকে ডমিচাইল কেণ্ডিডেট, অৰ্থাৎ আপোনালোকৰ অসমৰ স্থায়ী বাসিন্দা হ'ব লাগিব, মানে আপোনালোকৰ PRC থাকিব লাগিব। নেক্সট, অনলাইন ৰেজিষ্ট্ৰেশ্যন ফিজ 500 লাগিব। পৰৱৰ্তী সময়ত আমি ছিলেবাছৰ লগতে সকলোবিলাক পলিটেকনিক সম্পৰ্কীয় আপডেট আপোনালোকক দি দিম, তাৰ কাৰণে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ল'ব। চ' ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ, ধন্যবাদ।